চহৰখনৰ প্ৰিয় ঠাইত তোমাৰ সতে বৰষুণত তিতাৰ কথা আছিল। বৰষুণ আহিল, পিছে তুমি অভিমানৰ ছাতি মিলি গুচি গলা, আৰু মই ৰৈ থাকিলো তোমাৰ হাতত কলিজাটোতে। ধেত চালা, মিছাতেই প্ৰেমত পৰিলো তোমাৰ। তোমাতকৈ বৰষুণ জাকেই ভাল। বিদায়ৰ পাছতো পুনৰ উভতি আহে স্মৃতিৰ টোপাল বিচাৰি। তোমাতকৈ ৰ'দ জাকেই ভাল। অভিমান কৰি ডাৱৰ আঁৰত লুকালেও পুনৰ জুমি চাই কেনে আছা বুলি। নিজানৰ নৌকা যাত্ৰাত তোমাৰ সতে চৰাই চোৱাৰ কথা আছিল। দেউকাত তোমাৰ প্ৰিয় আবেলিটো বান্ধি চৰাইজাক আহিল, তুমি পিছে নাহিলা। ফাগুনৰ পচুৱাত আহঁত পাত কপাৰ দৰে ৰাতি ৰাতি স্বপ্নবোৰ কঁপি থাকে। ধেত তেৰি, আকৌ এবাৰ মিছাতেই প্ৰেমত পৰিলো তোমাৰ। মোৰ প্ৰিয় ঠাই তোমাৰ প্ৰিয় নাছিল, মোৰ প্ৰিয় ৰং তোমাৰ প্ৰিয় নাছিল, মোৰ প্ৰিয় সপোন তোমাৰ প্ৰিয় নাছিল। তোমাৰ সকলোবোৰেই পিছে মোৰ প্ৰিয় আছিল। তুমি এতিয়া সেউজীয়াই ঢুকি নোপোৱা বিলাসী বিচনাত। তোমাৰ আঙুলি টিপত মগজুৰ লেপটপত চলি থাকে হেড ষ্টৰীৰ ৰোমান্টিক চিনবোৰ, আৰু মোৰ মগজুৰ হেডফোনত বাজি থাকে জুবিন গাৰ্গৰ। ধেত চালা, মিছাতেই প্ৰেমত পৰিলো তোমাৰ। এতিয়া মই অকলশৰেই বৰষুণত তিতো। বিষাদৰ বৰষুণত তিতিবলৈ সংগীৰ কিয় প্ৰয়োজন? এতিয়া অকলশৰেই আবেলি পৰত মই চৰাই চাওঁ। নিসংগতা থাকিলে সংগীৰ কিয় প্ৰয়োজন? এতিয়া অকলশৰেই স্বপ্নবিভোৰ ৰাতি মই ঘূৰি ফুৰো ইপাৰ সিপাৰ। কাৰণ অকলশৰে থকা মানুহেই সুখী হ'ব পাৰে যিকোনো বিনিময়ত। এতিয়া ময়ো সুখী তোমাতকৈও।